প্ৰিয় দৰ্শক আৰু মৰমৰ প্ৰিয় ছাত্ৰ-ছাত্ৰীসকল, তোমালোকে যদি কলেজত পঢ়ি আছা, কলেজত যদি নাম লিখাই তোমালোকে 3 বছৰ বা 4 বছৰ যিটো ডিগ্ৰী তুমি নাই কৰা, লাগিলে বি এ হওক, বি কম হওক, বি এছ চি হওক, সেইটো তুমি পঢ়ি আছা। কিন্তু এতিয়া তোমাৰ মেইন কথাটো হ'ব যে তুমি অকল চিলেবাছতেই নিজকে মগ্ন নেৰাখিবা। 3 বছৰ বহুত দীঘলীয়া বছৰ হয় আৰু তাত যদি তুমি অকল চিলেবাছ ৰিলেটেড বস্তু যদি পঢ়ি থাকা, বাকী দিশত যদি স্কিল ডেভেলপমেণ্ট নকৰা, তেতিয়াহ'লে পিছৰ জীৱনত তোমাৰ অলপ কষ্টটো বেছি হ'ব, ৰাস্তাটো অলপ কঠিন হ'ব। গতিকে তেনে যাতে নহয় তাৰ বাবে মই কিছুমান উপদেশটো নহয় কিছুমান টিপছ দিম, আৰু সেই টিপছবোৰ যদি তোমালোকে ফ'ল' কৰা হয়তো ই হয় নিশ্চয় কৰিব। নম্বৰ ওৱানটো হ'ল, তুমি যিকোনো ছেমিষ্টাৰতে নাথাকা কিয়, ফাৰ্ষ্ট, ছেকেণ্ড, থাৰ্ড, ফ'ৰ, ফিফ্থ, ছিক্স, ইট ডাজেণ্ট মেটাৰ। নম্বৰ ওৱান থিং ইজ, এপাৰ্ট ফ্ৰম ছিলেবাছ, ছিলেবাছৰ বাহিৰেও তুমি বাহিৰা কিতাপটো পঢ়িবই লাগে, লাইব্ৰেৰীত গৈ টাইম স্পেণ্ড কৰিব লাগে, ভাল ভাল ফিল্ম চাব লাগে, পাৰিলে ভাল ভাল ঠাইলৈ যাব লাগে, পাৰিলে ভাল ভাল তোমাৰ বন্ধু বনাব লাগে, আৰু ভাল ভাল মানে ভাল ভালে নহয় মানে তোমাৰ শিক্ষক প্ৰফেচাৰ তেওঁলোকৰ সান্নিধ্যত গৈ তেওঁলোকে বহুত বস্তু শিকিবা, নম্বৰ ওৱান কথা। নম্বৰ ছেকেণ্ডটো হ'ল যে এইটো সময়ত তুমি ভৱিষ্যত কি কৰিবা সেইটো ঠিক কৰা। বি এ পিছত মই কি কৰিম, বা মোক ঘৰত পঢ়াব পাৰিব নাই, বা নোৱাৰিলে মই কি কৰিম, হা, মই চাকৰি কৰিম, বিজনেছ কৰিম, খেতি কৰিম, নে মোৰ যিটো টেলেণ্ট আছে মই সেইটোত কাম কৰিম, কি কৰিম, তাৰ বিষয়ে চিন্তা চৰ্চা কৰা। আৰু যদি তুমি যদি বিচাৰা যে তুমি বোলে এতিয়া কিবা কৰিব বিচাৰিছা, বোলে মই জব ল'ম, এটা জব ল'ম, গতিকে সেই জব কি কি জব মানে তুমি ল'ব বিচাৰিছা সেইটো ঠিক কৰা। ভয়বাহ হওক, তুমি আফটাৰ দ্য ডিগ্ৰী তুমি এছ এছ চি পৰীক্ষা দিব বিচাৰিছা, ইউ পি এছ চি, এ পি এছ চি, বিভিন্ন ধৰণৰ চেণ্ট্ৰেল আৰু ষ্টেটৰ যিবোৰ চাকৰি ওলায় প্ৰতি বছৰে ওলায়, বেংকৰ ওলায়, তেনে চাকৰি দিব বিচাৰি নাই বিচাৰিছা নেকি, তেনেকুৱা ধৰণৰ তুমি চোৱা। যদি তুমি যদি ঠিক কৰিব পাৰিছা এইটো দিশত মন আছে, তেনে সেই পৰীক্ষাৰ গাইডবুক লৈ আনা আৰু গাইডবুকটো ডেইলি টাইম উলিয়াই পঢ়া, যিহেতু তোমাৰ চিলেবাছটো বহুত থাকিবই, তাৰ মাজতে তুমি এঘণ্টা দুঘণ্টা টাইম উলিয়াই সেইটো বিষয়ে অধ্যয়ন কৰা, যাতে তুমি ডিগ্ৰী শেষ হৈছে, পৰীক্ষাটো দিছা, চাকৰিটো পাইছা, যদি চাকৰি মন, বা বোলে চাকৰি নহয় তোমাৰ ঘৰ চব ঠিকেই, তুমি বিজনেছ কৰিবা সেইটো কৰিব পাৰিবা, খেতি কৰিবা সেইটো কৰিব পাৰিবা, তুমি ছিংগাৰ, তুমি ডান্সাৰ, তুমি পেইণ্টিং, তুমি ইউটিউব ব্লগ কৰিব বিচাৰিছা, সেইবোৰ এতিয়াৰ পৰাই লাহে লাহে ষ্টাৰ্ট কৰি দিব লাগে। পঢ়াই হওক বা বিজনেছ ষ্টাৰ্টেই হওক বা যিয়ে নহওক, আমি সেইটো দিশত কিন্তু একেবাৰে কলেজত নাম লিখোৱাৰ পৰাই আমি সেইটো চেষ্টাটো চলাই থাকিব লাগিব, তেতিয়াহে ডিগ্ৰীও শেষ হ'ব, তুমি বাকী জেগাটো তুমি মূৰটো ভৰাই সেই দিশত সফলতা লাভ কৰিব পাৰিব। ঠিক আছে, নহ'লে বহুতে কি কৰে যে ডিগ্ৰী শেষ হৈ যায় কিন্তু ক'ব নোৱাৰে কৰৰো কি, আৰু তেতিয়া ঘৰতে থাকে, আৰু ঘৰতে থাকি পিনি ক'ব যে আমি চাকৰি নানি নাপাওঁ, আমি নিব নোৱাৰা, কিন্তু মেইন কথা নিব নোৱাৰা আচলতে সি নিজকে নিজে বনাই লৈছে। তোমালোকে ঘৰত বহি বহি কোনো চাকৰি নিদিয়ে, ইউ হেভ টু ডেভেলপ ডেট কোৱালিটি, ডেট এবিলিটি, হ্যাঁ, ডেট কম্পিটেন্স, আৰু সেইটো ক'ৰ পৰা আহিব, সেইটো তুমি কলেজৰ একেবাৰে প্ৰথম ছেমিষ্টাৰ পৰা তুমি সেইটো ডেভেলপ কৰিব লাগিব, সেই কোৱালিটিবোৰ, সেই হেবিটবোৰ, নহ'লে আকৌ তোমাৰ বহুত প্ৰব্লেম হ'ব পিছৰ জীৱনত, সেইকাৰণে এই বস্তুটো ধ্যান দিবা। ঠিক আছে, তাৰপিছত 3-4 নম্বৰ মানে বাকী যিটো টিপছ সেইটো হ'ল, এইটো সময়ত বহুতে ঘৰৰ পৰা ধন দি থাকে কাৰণে গম নাপায় ধনৰ মূল্য, যি লাগে সেইটোৱে ঘৰত দিয়ে, পইচা লাগে ক'লে পইচা দিয়ে, পইচাৰ ভেলু বহুতে মানে বুজি নাপায়, গতিকে পাৰিলে যিমান ঘৰৰ পৰা পইচা দিয়ে কমতি খৰচত চলিবলৈ চেষ্টা কৰা, আৰু পইচাবোৰ গোটাই যোৱা, গোটাই পিনি পিছত ইউজ কৰিবা, ভাল ভাল কিতাপ কিনিবা বা কিবাকিবি তোমাৰ গ'ল, তোমাৰ যিটো লক্ষ্য, তোমাৰ যিটো এম্বিশ্যন, সেইটো লগত জড়িত বস্তুবোৰ কৰিবা, কিনিবা, যোৱাদি ক'ৰবাত যাব লগা হৈ যাবা, তেনেকুৱা কামবোৰ কৰিবা। প্ৰতিদিনে প্ৰতি মুহূৰ্ততে তোমাৰ সদায় সেই গ'লটোৱে থাকিব লাগে, যে তোমাৰ তুমি যি কামটো কৰিছা সেই কামটোৱে তোমাৰ গ'লত কিবা সহায় কৰিছেনে। এপাৰ্ট ফ্ৰম ষ্টাডিং, তুমিতো পঢ়িবই লাগিব, কাৰণ যে তুমি ডিগ্ৰী লৈছা, কিন্তু ডিগ্ৰী অকল ডিগ্ৰীটো লৈ যদি ওলাই যোৱা, তোমাক কাইলৈ তুমি এটা নিৰৰ্থক প্ৰাণী হ'বা, তোমাৰ কোনো অৰ্থ নাই, তুমি ফাৰ্ষ্ট ক্লাছ পালে কি হ'ব, কিন্তু তুমি ক'ব নোৱাৰা যে তুমি কোনো ৰাস্তাত যাবা, হা, বহুতে এইটো নকৰে, বহুতে কৰে, বহুতে ডিগ্ৰী পঢ়ি থাকা আপুনি এক্সপ্ল'ৰ কৰি থাকে, মই কৰিম কি এতিয়া মোৰ জীৱনৰ, মই কৰিম কি মোৰ জীৱনৰ লক্ষ্য কি, বা মই কি কৰি থাকিম, মই এনেকৈ থাকিম নেকি, সেইটো ঠিক কৰি ল'ব লাগিব, বা বোলে ভালকৈ পঢ়িম কিন্তু পঢ়াৰ লগত মই এই কামটো কৰি যাম, মোৰ স্কিল ডেভেলপ, মই কম্পিউটাৰ কোৰ্চটো ভালকৈ কৰিম, মই কম্পিউটাৰ মই মোৰ কোৱালিটি থাকিব লাগিব কম্পিউটাৰত, মই টাইপিং ভালকৈ পাৰিব লাগিব কম্পিউটাৰ, বাকী কামবোৰ পাৰিব লাগিব, তেতিয়া তুমি সেইটো কৰা। বোলে তুমি ড্ৰাইভিং স্কিল কৰিব বিচাৰে, সেইটো চুইমিং, বক্সিং, যদি তোমাৰ সেইবোৰত ৰাপ আছে, খেলত ৰাপ আছে, ড্ৰয়িঙত ৰাপ আছে, ব্লগিঙত ৰাপ আছে, যিকোনো ৰাপ নহওক কিয়, যিকোনো এটা কাম য'ত তুমি সুখ পোৱা, য'ত মানে কাইলৈ পৰহি তোমাৰ কেৰিয়াৰ হোৱাৰ চান্স থাকে, সেই কামটো কৰিবা তুমি। ঠিক আছে, সেই কামটো তুমি কিন্তু কলেজ থাকোঁতেই কৰিব লাগিব, নহ'লে পিছত কিন্তু বহুত টাইম দেৰি হৈ যাব। আৰু কেনেবাকৈ যদি তোমাৰ যদি চিভিল ছাৰ্ভিচত মন আছে, ইউ পি এছ চি, এ পি এছ চি, তেতিয়াহ'লে তুমি একেবাৰে বি এ ফাৰ্ষ্ট ছেমিষ্টাৰ পৰা তাৰ চিলেবাছটো চোৱা, আৰু যিকোনো পৰীক্ষাই নিদিয়া কিয়া বা দিম বুলি তুমি ভাবি থৈছা, সেইটো তুমি ফাৰ্ষ্ট ছেমিষ্টাৰ পৰা কিন্তু আৰম্ভ কৰি দিয়া, তাৰ চিলেবাছ লোৱা, চিলেবাছটো অধ্যয়ন কৰা, প্ৰতিদিনে তাৰ লগত জড়িত বস্তুবোৰ পঢ়া, লিখা, প্ৰেক্টিচ কৰা, লাষ্ট ইয়াৰ পেপাৰ চেক কৰা, তুমি তাক প্ৰেক্টিচ কৰা, তেনেকৈ তুমি চব বস্তু আগবঢ়াই যাব লাগিব একৰ্ডিং টু তোমাৰ গ'ল। তোমাৰ যিয়ে গ'ল নহ'ব পাৰে, তোমাৰ গ'লটো অকল এম এ, বি এ, পি এইচ ডি কৰি তুমি প্ৰফেচাৰ বা টিচাৰ বা ডক্টৰ বা ইঞ্জিনিয়াৰ বা লয়াৰ হোৱাটো তোমাৰ নহয়, বেলেগ ধৰণৰ তুমি যিটো গ'ল মই ইয়াতে এতিয়া ভিডিঅ'ত ক'বই নোৱাৰোঁ, তেনেকুৱা গ'লটো তোমাৰ থাকিব পাৰে, গতিকে সেই গ'লটো তুমি তোমাৰ মনতে সেই গ'লত যাবলৈ কি কি লাগে তুমি সেই তেতিয়াই তুমি সেইটো ৰাস্তাত গৈ থাকা বা তাৰ ওপৰত ৰিচাৰ্চ কৰি থাকা।
কিন্তু যদি তুমি ভাবা যে মই ডিগ্রী পিছতহে চেণ্ডেল ল'ম তেতিয়াহ'লে বহুত দেৰি হৈ যাব, তোমাৰ 21 বছৰ অলৰেডি পাছ হৈ যাব। আৰু যদি কাৰোবাৰ বোলে পুলিচ হ'ব মন, আৰ্মি হ'ব মন, কৰ্ণেল হ'ব মন, তেতিয়াহ'লে তুমি NDA পৰীক্ষা হয় সেইটো 12 পাছ কৰি দিব পাৰা, সেইটো কিন্তু তোমাক ডিগ্ৰী নোহোৱা আগতেই চিন্তা কৰিব লাগিব, ঠিক আছে। আৰু যদি কোনোবাই হাই ছেকেণ্ড পঢ়িছে তেতিয়াও তোমালোকে তেতিয়া চিন্তা কৰা উচিত, নহ'লে দেৰি হৈ যাব। বা যদি তোমাৰ বিজনেছে কৰিবলৈ মন, তেতিয়াও তুমি কি বিজনেছ কৰিবা, কেনেকৈ কৰিবা, ইউটিউবত চোৱা, ইণ্টাৰনেটত চোৱা, তাৰ বিষয়ে জ্ঞান আয়ত্ত কৰা, তুমি যিয়ে নকৰিব নখোজা কিয় লাইফত তাৰ বিষয়ে জ্ঞান বহুৱা, আৰু সেইটো কলেজ টাইমত টাইমতে কৰিব লাগিব, তুমি চিলেবাছ কলেজত গৈ চব কাম কৰিব লাগিব, তাৰ মাজতে টাইম উলিয়াই তুমি লাইব্ৰেৰীত বা ঘৰত বা ৰুমত যিকোনো ঠাইত তুমি সেইটো তোমাৰ ডিগ্ৰীটো ইম্প্ৰুভ কৰিব লাগিব, বা তোমাৰ ইংলিছ দুৰ্বল, বা তুমি এইটো চাবা যে তোমাৰ কলেজ পঢ়ি আছা চব ঠিকে আছে ভালকৈ পাছ কৰি গৈছে, কিন্তু তুমি দুৰ্বলতা বহুত বেছি, তোমাৰ ইংলিছটো তোমাৰ দুৰ্বলতা আছে, বা তুমি কম্পিউটাৰটো ভালকৈ নোৱাৰা সেইটো তোমাৰ দুৰ্বলতা, ভালকৈ লিখিব নোৱাৰা, ভালকৈ স্পিকিং কৰিব নোৱাৰা, ক'ৰবাত ভাষণ দিব নোৱাৰা, তেনেকুৱা বহুত দুৰ্বলতা থাকে আমাৰ মানুহৰ জীৱনত, সেই দুৰ্বলতা তুমি সেই কলেজৰ টাইমতে লাহে লাহে খেলি খেলি ইম্প্ৰুভ কৰি তাক শেষ কৰিবলৈ যত্ন কৰা, আৰু তোমাৰ গ'লৰ প্ৰতি ডে দৈনন্দিন চেষ্টা কৰি গৈ থাকা। কেতিয়াবা এনেকুৱা হ'ব যে পঢ়িব মন নাযাব, তেতিয়া ৰেষ্ট লোৱা, কিন্তু হাৰি নাযাবা, অকল ৰেষ্টে ল'বা, তাৰপিছত আকৌ পুনৰ নতুন উদ্যমেৰে নতুন উৎসাহেৰে সেই কামটো আকৌ কৰিবলৈ চেষ্টা কৰা, এই কামটো তোমালোকে কলেজত কৰিবা, নহ'লে পিছত বহুত প্ৰব্লেম হ'ব পাৰে। বোলে কাৰোবাৰ বোলে ইচ্ছা আছে যে মই ডিগ্ৰী থাকোঁতেই ডিগ্ৰী পঢ়ি থাকোঁতে মোৰ আৰু কৰিবলৈ মন নাই, মই এইফালে ডিগ্ৰী পঢ়ি থাকিম, চাকৰি এপ্লাই কৰি থাকিম, ডিগ্ৰী পঢ়ি থাকিম, চাকৰি এপ্লাই কৰি থাকিম, আৰু কেনেবাকৈ পালে মই যাম দিম, ডেট ইজ টু অ'কে, একৰ্ডিং টু ইয়াৰ গ'ল, হা মই সেইটো কৈছোঁ। কিন্তু যদি পাৰা এটলিষ্ট ডিগ্ৰীটো কৰি থবা, কাৰণ পিছত প্ৰমোশ্যনৰ কাৰণে সহায় হয়, লাগিলে তুমি ডিগ্ৰীটো বোলে ৰেগুলাৰ নকৰিলেওতো তুমি ডিগ্ৰীটো তুমি ডিষ্টেঞ্চটো কৰিব পাৰা, আজিকালি ৰিয়েল মোড, অ'পেন এণ্ড ডিষ্টেঞ্চ লাৰ্ণিং মোড আছে, হা ছেল্ফ ষ্টাডি কৰা, তেনেকৈ প্ৰতিটো বস্তুৱে কলেজ টাইমতে কলেজ লাইফতে তোমালোকে স্পেণ্ড কৰা, অকল বন্ধুৰ লগত কথা পাতি, বন্ধুৰ লগত কেণ্টিনত চাহ তাহ খাই তেনেকৈ নষ্ট নকৰিবা, বন্ধুৰ লগত পাতা, বন্ধুক লগ কৰা, বন্ধু ঘৰ যোৱা, ফূৰ্তি কৰা, ধেমালি কৰা, সেইটো তাৰ কাৰণে টাইম বেলেগকৈ থোৱা, আৰু তাৰ লগত নিজৰ যিটো ইম্প্ৰুভমেণ্ট, প্ৰতিদিনে ইম্প্ৰুভমেণ্ট, এই কামটো চলাই যোৱা। আৰু মই প্ৰতিটো ভিডিঅ'তে কওঁ, এইটো সদায় মনত থবা যে মই কোন হয়, মই কলেজত কেলৈ আহিছোঁ, মই কিহৰ কাৰণে আহিছোঁ, কাৰ বাবে আহিছোঁ, আৰু ইয়াৰ পৰা মই ক'লৈ যাম, সেইটো কথাটো সদায় মনত থবা, মই কোন সেইটো সদায় মনত থবা। তুমি হয়তো গাঁৱৰ পৰা আহিব পাৰা, তুমি দুখীয়া ঘৰৰ হ'ব পাৰা, কিন্তু দুখীয়া ঘৰৰ পইচাৰ অভাৱ সেইটো কেতিয়াও তোমাৰ আগবাঢ়ি যোৱাত ফাঁকি হ'ব নোৱাৰে, তুমি ফাঁকি কেতিয়াও নিদিবা নিজকে, যে মইতো ভাই দুখীয়া ঘৰৰ, মইতো ক'ত পঢ়িব পাৰিম, আৰে অকল তুমিহে নেকি আছা দুখীয়া ঘৰ, কত আছে নয়ন মাধিক চোৱা, যদি আমি তেওঁক পলিটিকেলি চাব পৰা নাই, মই জাষ্ট কৈছোঁ, তেওঁ দৰে যদি এজন ব্যক্তিয়ে, সৰু এজন ব্যক্তি যদি প্ৰধানমন্ত্ৰী হয়গৈ, সাধাৰণ আমাৰ দৰে মানুহ, তেনেকুৱাতো অসংখ্য আছে, আব্দুল কালামক চোৱা, তেওঁচোন পেপাৰ বিক্ৰী কৰি ফুৰিছিলে, কত তেনেকুৱা ধৰণৰ উদাহৰণ আছে, গতিকে তেনেকুৱা উদাহৰণ তোমালোকে পাৰিলে এইটো সময়ত অটোবায়'গ্ৰাফিও পঢ়া, লাইব্ৰেৰীত পাবা, সেইবোৰ গুগলত চোৱা, ইউটিউবত চোৱা, সেইবোৰ পৰা অনুপ্ৰাণিত হৈ তোমাৰ কাম কৰা, তোমাৰ গ'ল ফালে সদায় ধাৱমান হোৱা, সদায় এই কথাবোৰ গুৰুত্ব দিবা, তেন্তে নিশ্চয় তোমাৰো সুন্দৰ জীৱন হ'ব, ভাল হ'ব, সমাজৰ কাৰণে কাম কৰা, পৰিয়ালৰ কাৰণে কাম কৰা, দেশৰ কাৰণে কাম কৰা, গোটেই পৃথিৱীটোৰ কাৰণে কাম কৰা, তোমাৰ গাত সেইটো আছে, সেই দমটো আছে। আমি জানো আমাৰ সকলোৰে গাত ভগৱানে দিয়া এটা নেচাৰেল গিফ্ট আছে, কোনোবাই যদি ভালকৈ পঢ়িব পৰা নাই, তাৰ মানে এইটো নহয় যে সি একোতেই সি তাৰ মানে প্ৰতিভা নাই, তেনেকুৱা কেতিয়াও নহয়। কিছুমানৰ কিছুমানে ভালকৈ ভাল বোলে খেতি কৰাত ধৰি লোৱা চকী টেবুল বনাব পাৰে, কাঠ মিস্ত্ৰী, হা তেনেকুৱা ধৰণৰ বোলে কিছুমানে ভাল কাপোৰ চিলাব পাৰে, সেইটো এটা টেলেণ্ট, চবৰ বেলেগ বেলেগ টেলেণ্ট থাকে, গতিকে সেই টেলেণ্টটো তুমি নিজে আনি তাক কিন্তু তুমি নিজে বিকাশ কৰিব লাগিব, আৰু তাক এটা নতুন ৰূপ দি তাক তুমি মানুহৰ মাজত খেলিব লাগিব, আৰু তাৰ বাবে তুমি পইচা মানে উপাৰ্জন কৰিব পাৰা, লগতে সেইটোৱে আমাৰ সমাজৰ অন্যান্য মানুহকো সহায় কৰিব, তেনেকুৱা কামবোৰ কৰা, নিজৰ টেলেণ্টটো বিচৰা, যে তুমি কি ভাল পোৱা, কি কৰি ভাল পোৱা, কি কোৱা, তুমি কি কাম তুমি 60 বছৰলৈকে কৰিলেও ভাগৰি নোযোৱা, তেনে কাম তোমালোকে কৰা, তেনে টেলেণ্ট তোমালোকৰ চবৰে থাকে, বেলেগ বেলেগ টেলেণ্ট, চবে যে ক্ৰিকেট খেলিব পাৰিব তেনে নহয়, চবে যে কৃষকে হ'ব তেনেকুৱাও নহয়, চবৰ বেলেগ বেলেগ টেলেণ্ট, সেই টেলেণ্টটো বিচাৰি তাৰ ওপৰত তোমালোকে ঠেলা, তাৰ ওপৰত সদায় কাম কৰা, কষ্ট কৰা, আৰু বিকাশ হোৱা, আৰু আমাৰ দেশৰ বাবে, সমাজৰ বাবে, চবৰ বাবে, ফেমিলিৰ বাবে তোমালোকে বহুত বস্তু অৱদান দিব পাৰিবা। শিক্ষাৰ অকল প্ৰথম উদ্দেশ্য আৰু শেষ উদ্দেশ্যটো কেতিয়াও চাকৰি পোৱা হ'ব নালাগে, যদি চাকৰি পোৱাই যদি শিক্ষাৰ উদ্দেশ্য হয়, তেতিয়াহ'লে তোমালোকেও গম পোৱা মহাত্মা গান্ধীয়েতো কোনো ধৰণৰ চাকৰি কৰা নাছিল, তেতিয়াহ'লে ৰতন টাটাওতো কৰা নাছিল, এতিয়া মুকেশ আম্বানীতো নাই কৰা, কত উদাহৰণ আছে, হা গতিকে এইটো কি, তেওঁলোকে নিজৰ টেলেণ্ট বিচাৰি নিজৰ ওপৰত কাম কৰি আজি সেই স্থানত আছে, আৰু তুমি যদি বাহানা বনোৱা যে মোৰ এইটো নাই, সেইটো নাই, আমুক নাই, তামুক নাই, তেতিয়াহ'লে তুমি য'ত আছা তাৰ আৰু পৰিবাহে তল, তুমি সদায় মনটো বহল ৰখা, ডাঙৰ চিন্তা কৰা, কাম কৰা, কাৰ্য কৰা, পাৰিবা সেইটো চেষ্টা ৰখা, সেইখিনি কথাষাৰে ক'লোঁ, আৰু বহুত ক'ব লগা আছে, আমাৰ আগন্তুক দিনত ভিডিঅ'বোৰ দিম, ধন্যবাদ চোৱাৰ বাবে, আৰু আশা কৰিছোঁ মই কোৱা কথাষাৰ তোমালোকে গুৰুত্ব দিবা, কলেজ লাইফটো নহ'লে কি হয় যে নতুন নতুন কলেজত আহে, ইয়াততো কোনো মানে ধৰা বন্ধা নাই যে ক্লাছ কৰিবই লাগে বা আহিবই লাগে, সেইটো কাৰণে বহুতে ইয়াত মিছ ইউজ কৰে বা বহুতে গম নোপোৱাকৈ বহুত টাইম পাছ কৰি দিয়ে, বহুত দেৰি হৈ যায় তেতিয়া উপলব্ধি কৰে, কিন্তু তেতিয়ালৈ বহুত বস্তু কৰিব পৰা নাযায় ঠিক, গতিকে সেই ভুলটো নকৰিবা, গতিকে সদায় এটাই ভাবা মনত, কষ্ট, ধৈৰ্য, পৰিশ্ৰম, এই 3টা গুণ সদায় লৈ ফুৰিবা নিজৰ গাতত, তেতিয়া তুমি তোমাক কোনেও ৰখাব নোৱাৰে, তুমি যি কৰিব বিচাৰিছা সেইটো কৰিব পাৰিবা, ঠিক আছে, থেংক ইউ ছ' মাছ, বাই বাই।